Hello friends, welcome to Naisu Moreti Notun video. As you may have known, I am a very good one. I will share it with you. I will share it with you. Video to Arambo Kuru. এক কাৰি বাবে মই 5টা কণী এনেদৰে পানীত অকণমান নিমখ দি বইল কৰিলম আৰু তাতে মই দি দিম প্ৰায় 5-6টা আলু 4 টুকুৰা কৰি কাটি লৈছো মই আলু কেইটা আৰু বইল হবলৈ দিম কাৰিখিনিৰ বাবে মোক দৰকাৰ হ'ব কেইটামান কেঁচা জলকীয়া 2টা পিয়াজ আৰু এটা বিলাহী আৰু অকণমান আদা নহৰুৰ পেষ্ট কণী আৰু আলুৰ বইল হৈ যোৱাৰ পাছত মই কণী কেইটা গুচাই লৈ তাত এনেদৰে চাকুৰে অলপ অলপ কাটি দিম তাৰ পাছত তাতে অকণমান হালধি ৰঙা জলকীয়াৰ গুড়ি আৰু নিমখ অকণমান লৈ মই কণিকেইটাৰ লগত ভালদৰে সানি লম ইচ্ছা কৰিলে হালধি নিমখ আৰু জলকীয়া গুড়াটো তেলতো দিব পাৰি মই কিন্তু এনেদৰে সানি দিওঁ এইখিনিতে মই গেছত কেৰাহীখনো দি থৈছিলোঁ অকণমান তেল গৰম হ'বৰ বাবে আৰু তেলখিনি গৰম হোৱাৰ লগে লগে ইয়াতে মই কণীকেইটা এনেদৰে ফ্ৰাই হ'বৰ বাবে দি দিছোঁ আৰু আপোনালোকে যদি এতিয়ালৈকে মোৰ চেনেলটো নতুনকৈ আহিছে বা নতুন চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু কমেণ্টছ সকলোবোৰ কৰি দিব কণীকেইটা ফ্ৰাই কৰি উঠাই ৰাখিম আৰু তাৰ পাছত সেইখিনি তেলতে মই দি দিম কেইটামান জিৰা গোটা জিৰা আৰু তাত দি দিম আদা নহৰুৰ পেষ্টটো তাতে দি দিম যিখিনি পিঁয়াজ কাটি লৈছিলোঁ সেই পিঁয়াজখিনিও দি দিছোঁ একদম সাধাৰণভাৱে মই প্ৰস্তুত কৰিছোঁ এনেদৰে পিঁয়াজখিনি অকণমান ৰঙচুৱা হোৱালৈকে ভাজি থাকিম তাতে দি দিছোঁ খালি লোৱা জলকীয়া কেইটা ইয়াত মই গেছৰ ফ্লেমটো মিডিয়ামটো হাই ৰাখিছোঁ আৰু তেনেকৈ মই এক মিনিটমান ভাজি ইয়াতে দি দিম এক চামুচ হালধি হালধিখিনি দিয়াৰ পাছত মই ইয়াতে যি বিলাহী কাটি লৈছিলোঁ সেই বিলাহীখিনিও দি দিম এতিয়া বিলাহী আদা নহৰু পেষ্ট পিঁয়াজ হালধি সকলোবোৰ যাতে মিহলি হৈ যায় তাৰ বাবে অলপ সময় এনেকৈ ভাজি ইয়াতে মই দিম এভৰিডে গৰম মছলা প্ৰায় এক চামুচ ডেৰ চামুচ পৰ্যন্ত মই এই মছলাটো দিছোঁ কাৰণ এই মছলাটোৰ পৰা এটা বৰ ধুনীয়া গোন্ধৰ সৃষ্টি হয় ই মাছ মাংস সকলো ক্ষেত্ৰতে ধুনীয়াকৈ খাপ খাই পৰে এতিয়া এই পেষ্টখিনিৰ লগত মই যিখিনি আলু বইল কৰি লৈছিলোঁ সেই আলুখিনি ইয়াতে দি দিম আৰু প্ৰায় 2-3 মিনিট সময় ভালদৰে ভাজি লওঁ খুব কম সময়ৰ ভিতৰতে প্ৰস্তুত হৈ উঠা এইবিধ ৰেচিপি একেবাৰে সাধাৰণ আৰু সহজ এতিয়া ইয়াতে মই দি দিম প্ৰায় 1 কাপমান পানী তাৰপাছত প্ৰায় 2-3 মিনিটৰ বাবে এনেদৰে ৰাখি দিম যাতে এটা ভাল উতল আহে আৰু যি বিলাহী আদা নহৰু পেষ্ট আছে সকলোবোৰ যাতে গলি এটা ধুনীয়া গ্ৰেভিৰ সৃষ্টি কৰে আৰু ইয়াতে মই দি দিছোঁ সোৱাদ অনুসৰি নিমখ কণীকেইটা ফ্ৰাই কৰাৰ সময়তো মই অলপ নিমখৰ ব্যৱহাৰ কৰিছিলোঁ গতিকে এই কথা মনত ৰাখি নিমখৰ পৰিমাণটো ব্যৱহাৰ কৰিব লাগিব এতিয়া বিলাহীখিনি প্ৰায় গলিবলৈ আৰম্ভ কৰিছে আৰু এটা ধুনীয়া ৰঙৰ সৃষ্টি কৰিছে এতিয়া ইয়াতে মই যি ফ্ৰাই কৰি থোৱা কণীকেইটা দি দিম আৰু সকলোবোৰ যাতে ভালদৰে মিহলি হৈ যায় তাৰ বাবে হাতাৰে মই এনেদৰে লৰাই লৰাই কিছু সময় ভাজি থাকিম এনেদৰে অকণমান সময় ভাজি ল'লে কণীকেইটাৰ ভিতৰত যি মছলাৰ সোৱাদ সেইখিনি সোমাই যায় সেইবাবে মই পানী দিয়াৰ আগতে এনেদৰে কণীকেইটা দি লওঁ আৰু অলপ সময় এনেদৰে তেলত ভালদৰে মছলাৰ সৈতে ভাজ খাবলৈ দিওঁ এতিয়া ইয়াতে মই প্ৰায় 2 কাপমান পৰ্যন্ত পানী দি দিছোঁ আৰু ইয়াক ধুনীয়াকৈ এটা উতল আহিবলৈ দিম পানীৰ পৰিমাণ আপোনালোকে নিজৰ ইচ্ছা অনুসৰি দিব পাৰে এতিয়া ইয়াতে মই দি দিম ঢাকোনখন প্ৰায় 3-4 মিনিটৰ পাছত এইয়া কণীখিনিৰ লুকচ আপোনালোকে ইচ্ছা কৰিলে ইয়াৰ পানীখিনি আৰু অকণমান শুকুৱাই টুপটুপীয়া কৰি ল'ব পাৰে আৰু ইচ্ছা কৰিলে এনেধৰণে জোল কৰিও খাব পাৰে আৰু ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে সকলোকে পুনৰবাৰ ধন্যবাদ জনালোঁ সকলো ভালে থাকক সুস্থ থাকক থেংক ইউ